धर्म पृथ्वी संवाद छवि कबदती सूत कहिबा कथा जात আছে কৃষ্ণ রচরিত্র ভক্তি নিজৰা ইউটিউব চেনেলৰ মোৰ শ্ৰদ্ধাৰ বাবাই সমস্ত আমি আজি এই ভাগৱত আলোচনালৈ পুনৰ আহিছোঁ আপোনাৰ সমস্তৰ শ্ৰীচৰণত সেৱা জনাইছোঁ আজি ভাগৱত আলোচনাৰ অধ্যায়ৰ শিৰোনামা হৈছে ধৰ্ম পৃথিৱীৰ সংবাদ শৌনক গদতি সূত কহিবা সেইহে কথা জাত আছে কৃষ্ণ চৰিত্ৰ শৌনকক মুখ্য কৰি আঠাইশ সহস্ৰ ঋষিয়ে সূতক এই কথাখিনি সুধিছে প্ৰশ্ন কৰিছে ক'ব দিছে যে এইখিনি কথা কোৱা যিখিনি কথা অকল কৃষ্ণৰ চৰিত্ৰ কথা ওলায় আমি কৃষ্ণৰ চৰিত্ৰ শুনিব পাৰোঁ যি কথা শুনিলে আৰু মধু পিব নালাগে যে যিখিনি কথা শুনিলে মধু পিয়াতকৈ যেন আমি বেছি আমি অমৃত পাওঁ অসন্ত আলাপ ব্যৰ্থ আয়ুসয় কৰে মাত্ৰ তোমাক মানিলো এহি জানি আমি কৃষ্ণৰ ব্যক্তিৰেকে অন্য অসন্ত আলাপ গ্ৰাম্য কথা নকওঁ সেইবিলাক কথা শুনিলে ক'লে আয়ুস ক্ষয় হয় বোলে
গতিকে আয়ু ক্ষয় নোহোৱা কথা কৃষ্ণ কথা আমাক কোৱা, তুমি কৃষ্ণ কথা ক'ব জানা আৰু তুমি ক'বা, সেয়েহে আমি তোমাক মান্যতাৰে এইখিনি কথা অৱতাৰণা কৰিছোঁ। পৰীক্ষিত নিপতিয় নাহিকে ভকত তাঙ্ক তুল আতে শুনিবে বাঞ্ছা বিষ্ণু পৰীক্ষিত নিপতি কহিও চৰিত্ৰজত। পৰীক্ষিত ৰজাৰ কেনে চৰিত্ৰ আছিল, তেওঁ কি কৰিছিল, তেওঁ নিচিনা এজন ভকত পৃথিৱীত ক'তো তুলনা কৰিবলৈ নাই। ইমান সুন্দৰ এজন ভকত আছিল যে তেওঁৰ কথা আমি শুনো, তেওঁৰ কথা শুনিলে তেওঁ এজন ভকত বৈষ্ণৱ, আৰু বিষ্ণু বৈষ্ণৱৰ কথা শুনিলে চৰিত্ৰ নিৰ্মল হয়, মন পবিত্ৰ হয়। গতিকে এই কথাখিনি আমাক কোৱা, আমি এইখিনিহে শুনিব বাঞ্ছা কৰিছোঁ। সিটো পৰীক্ষিত নিপ জিনিলন্ত যমদীপ এক সেইজন পৰীক্ষিতে অকলে এই যমুদ্বীপ কেনেকৈ জয় কৰিছিল আৰু কেনেকৈ ধৰ্মৰ সেতু বান্ধিছিল, এই যমুদ্বীপত অকলে বান্ধিলন্ত ধৰ্ম সেতু, মহাৰাজা কিবা সেতু কেনেকৈ ধৰ্মৰ সেতু বান্ধিছিলে, আৰু কলিক কেনেকৈ নিগ্ৰহ কৰিছিলে, কেনেকৈ কলিক খেদিছিলে, এই কথাখিনি আমি শুনিব বিচাৰোঁ। ভূয়া মহাশিষ্ট শান্ত কিবা হেতু তেজিলন্ত তৰু যেতিয়া প্ৰাণ ত্যাগ কৰিব হৈছিল, তেওঁ কোনো অশান্তি নকৰি ইমান শান্ত শিষ্য মহাশান্তভাৱে তেওঁ তৰুণ কালতে অৰ্থাৎ ডেকা কালতে তেওঁ প্ৰাণ ত্যাগ কৰিলে, এই কথাখিনি আমাৰ শুনিবলৈ বৰ মন গৈছে। এইখিনি কথা আমাক কওক। কহি বাকলৈলা কথা শুনিও ক অভিমন্যু পুত্ৰ চৰিত্ৰ উত্তৰৰ জীউ ধন্যা ইৰাৱতী নামে কন্যা বিবাহ কৰিলা পৰীক্ষিত। সৌনককে প্ৰমুখ্য কৰি আঠাইছ সহস্ৰ ঋষি সুতে ক'বলৈ আৰম্ভ কৰিছে যে অভিমন্যু পুত্ৰৰ চৰিত্ৰ আমাক কওক,
আৰু উত্তৰৰ জীৱ ধন্য উত্তৰ বুলি এজন এজন সাধুৰ কন্যা তেওঁৰ নাম ইৰাৱতী ইৰাৱতী নামে কন্যাক সেই পৰীক্ষিতৰ অভিমন্যুৰ পুত্ৰ পৰীক্ষিতে বিবাহ কৰিছিল জন্মে জয় আদি কৰি উপজিল পুত্ৰ চাৰি কৰিল অন্ত অসমেধ তিনি যাহাৰ যজ্ঞত ৰাখি প্ৰত্যেকে দে লৈলা ভাগ পূজা ভিন্ন ভিন্ন উত্তৰৰ জীৱ ইৰাৱতী নামে কন্যাক বিয়া কৰালে পৰীক্ষিতে ইৰাৱতী বিয়া কৰোৱাৰ পিছত তেওঁ চাৰিটি পুত্ৰ সন্তান জন্ম হোৱা বুলি কৈছে তেওঁ প্ৰথম সন্তানটিৰ নাম ভাগৱতত উল্লেখ কৰিছে তেওঁৰ নাম হৈছে জন্মেজয় আৰু তিনিখন তেওঁ অশ্বমেধ যজ্ঞ পাতিছিল এই তিনিভাগ অশ্বমেধ যজ্ঞত সমস্ত ঋষি সমস্ত আহি সেই যজ্ঞত ভাগ লৈছিলে আৰু ভিন্ন ভিন্ন যিজনে যেনেকৈ ভাগ পাবলৈ পূজা পাবলৈ যজ্ঞ তেনেমতে তেওঁ সমস্তই পূজা পাইছিলে পৰীক্ষিতে তেওঁলোকক তেনেকৈ সন্তুষ্ট কৰিছিল কৃষ্ণ ৰচৰণে চিত্ৰ নামে হেম ধুৰ গীত সদায় নচাৰে হৰিৰহে বাহে ভকতিত প্ৰীতি জগত ব্যাপিল জাৰহে পৰীক্ষিত ৰজাৰ বিয়া কৰাইছে চাৰিটি সন্তান হৈছে কিন্তু তেওঁ বিষয় বাসনাত নাই কৈছে যে কৃষ্ণৰ চৰণে চিত্ত নামেহে মধুৰ গীত সদায় নচাৰে হৰি ৰখে তেওঁ সদায় প্ৰভু ভগৱন্তৰ নাম আৰু এই নামবিলাক তেওঁ মধুৰভাৱেৰে গীত আকাৰে তেওঁ গাই থাকে নচাৰে কোনো সময়ত কোনো কালে তেওঁ হৰি গীত হৰি নাম তেওঁ মুখৰ পৰা এৰা নাযায় সন্তৰ সংগতি নীতি বাহে ভক তিৰপ্ৰীতি জগত ব্যাপিল যাৰ জখে আৰু সন্তৰ সংগত তেওঁ ভকতি ৰতি প্ৰীতি তেওঁ যেনেকৈ কৰিছে সেই ভকতি ৰসত আৰু সেই ভকতি গোটেই জগত ব্যাপি গৈছে তেওঁ যশ গুণ যে এজন ৰজা আৰু অন্যহাতেদি তেওঁ কৃষ্ণ ভগৱন্তৰ একান্ত সন্ত ভকত পুত্ৰবতে পালি প্ৰজাই এই মতে হস্তিনাপুৰত প্ৰৱেশিলা ঘোৰ কলি হেন শুনি মহাবলি হৰধন ধৰিলা ক্ৰোধত এনেদৰে ৰজাই সুখে শান্তিৰে কৃষ্ণ ভগৱন্তৰ নাম গুণ কৰি তেওঁ ভকত বৈষ্ণৱৰ সংগত তেওঁ নাম নাচৰে নাম লৈ থাকোঁতে আৰু তেওঁ যদিও ৰজা প্ৰজাক তেওঁ এনেদৰে পালন কৰিছিল পিতৃয়ে যেনেকৈ নিজৰ সন্তানক পুত্ৰ সমস্তক চেনেহ দয়া মৰম কৰে দায়িত্ব পালন কৰে
ঠিক তেনেদৰে সমস্ত প্ৰজাবিলাকক তেওঁ পুত্ৰবতে প্ৰজা পালন কৰিছিল। এইজন আছিল এজন মহাৰাজ পৰীক্ষিত। তেওঁ পুত্ৰবতে প্ৰজা পালন কৰি থাকোঁতে ঈশ্বৰৰ গুণ গৰিমা গাই থাকোঁতে হস্তিনাপুৰত এদিন এনেকুৱা সময় আহিল, প্ৰৱেশিলা ঘোৰ কলি আহি পালে। আৰু হেন শুনি মহাবলী যেতিয়া কলি অহা শুনিলে, মহাপৰাক্ৰমী ৰজা পৰীক্ষিতে শৰধনু ধৰিলা ক্ৰোধত। তেওঁ ধনু ধৰিছে, কলি অহা বুলি গম পাই তেওঁ খং উঠিছে, ক্ৰোধ জন্মিছে। মৃগ মৃগেন্দ্ৰ পৰাক্ৰম সাম চাৰি চতুৰংগ জুৰি ৰথে চৰিলন্ত তাতে বহু বিধ বাদ্য বাজে হয় হস্তি সামৰাজে কৰিলা পয়ন নৰনাথে। মৃগেন্দ্ৰ পৰাক্ৰম এদিন পৰীক্ষিত ৰজাই তেওঁ চতুৰংগ চাম চাৰি চতুৰংগ জুৰি ৰথে চৰিলন্ত তাতে তেওঁৰ ৰথত এই সমস্তখিনি তুলি ল'লে। বহুবিধ বাদ্য বাজে তেওঁৰ ৰথত বাদ্য বাজিছে। ভয় হস্তি সামৰাজে কৰিলে পৰায়ণ নৰনাথে ৰথত উঠি তেওঁ ৰথত গীতে মাতে বাদ্য বাজনাই সমস্তসকলক লৈ তেওঁ এনেকৈ ৰজাই ওলাইছে। বৰি লাজতে কণি পিনি লন্ত যমুদি পয়া সাদি সবে কৰ ভাৰ কৃষ্ণয়ৰ জোন কৃতি গাঁৱে শুনি হে প্ৰীতি দেন্ত তাংক বস্তয়লংকাৰ। ৰজাৰ ৰথত গীতে মাতে বাদ্য যন্ত্ৰলৈ কৃষ্ণ অৰ্জুনৰ যি প্ৰীতি গাই গৈছে, এই গোৱা শুনি সমস্ত জম্মুদ্বীপ তেওঁ এনেকৈ পৰিভ্ৰমণ কৰিছে। আৰু কৰোঁতে সকলোৱে ৰজা কৰ ভাৰ দিছে আৰু কৃষ্ণ অৰ্জুনৰ গুণ কীৰ্তি যি যশ গাইছে এইবিলাক গোৱা শুনি প্ৰজাসকলে তেওঁক বস্ত্ৰ অলংকাৰে মানে দিছে সকলো প্ৰজাই। হুয়া দেৱ তাৰ দেৱ পাণ্ডৱ কৰা সেৱ সহিদ সাৰথি হুয়া কটো বিৰাসন কৰি হাতত খৰ্গ ধৰি নিদ্ৰা এৰি থকা ৰাতি ৰখি কৃষ্ণৰ বৰ্ণয়ে যশ বাঢ়ি যায় লকে শৰীৰ ঝৰ নীৰতি বিষয়ত কৃষ্ণ পদ পংকজত কৰন্ত ভকতি ৰাতিও নুশুৱে। তেওঁ ৰাতিও ঈশ্বৰ কৃষ্ণৰ প্ৰভুৰ গুণ কীৰ্তন কৰি প্ৰেম ৰসত ডুবা মাৰি থাকে আৰু ঈশ্বৰ কৃষ্ণৰ গুণ গৰিমা গীত গাওঁতে গাওঁতে তেওঁ শৰীৰ পুলকিত হয় আৰু নয়নৰ পৰা নীৰ বাগৰি আহে।
एनेदरे प्रजापालन कर राति रखी थके भागवते कैसे শুনিও কহো নক পাছে এক ভৰি মাত্ৰ আছে বিহৰূপী ধৰ্ম মহাভাগ মাৰে কলি দণ্ডলয়া অনন্তৰে গয়া ধেনু রূপী পৃথিবী কলাগ এনেদরে পরীক্ষিত থাকুতে থাকুতে এদিন কি হল এই কথা শৌনককে মুখ্য করে সুতে কৈছে যে এনেকৈ প্ৰজাপালন কৰি থাকোঁতে পৰীক্ষিতে হৰি কীৰ্তন হৰি গুণনাম গাই থাকোঁতে কি হ'ল বিষৰূপী ধৰ্ম মহাভাগ শুনিও শৌনক পাছে এক ভৰি মাত্ৰ আছে বিষৰূপী ধৰ্ম মহাভাগ মাৰে কলি দণ্ডলয়া অনন্তৰে পাই লগয়া ধেনুৰূপী পৃথিৱীক লাগ কলি যেতিয়া প্ৰৱেশ হ'ল কলিয়ে বিষৰূপী ধৰ্মৰ চাৰিখন চৰণৰ তিনিখন ভাঙিলে এখন মাত্ৰ আছে বুলি কৈছে আৰু বিষৰূপী ধৰ্ম মহাভাগ মাৰে কলি দণ্ডলয়া অনন্তৰে পাই লগয়া ধেনুৰূপী পৃথিৱীক এখন চৰণে তেওঁ এনেকৈ আছে থাকোঁতে এদিন গৈ তেওঁ বহুমতীক লগ পাইছে পৃথিৱীক মনত পৰম দুখ লুটকেতি তিলমুখ দেখি ধৰ্মে পুষন্ত ভূমিক কিহ কমনত ক্লেহ ভৈলা বিব কন্দন দেৱী কি বিষৰূপী ধৰ্মৰ তিনিখন চৰণ নাই এখন চৰণ আছে বাকী তিনিখন কলিয়ে ভাঙিলে এখন চৰণে তেওঁ গৈ থাকি পৃথিৱীক সুধিছে যে দেৱী তোমাৰ কি হৈছে কি কাৰণে তোমাৰ মনত ইমান ক্লেশ বিবৰ্ণ বেগ কিয় তুমি কন্দন কৰিছা দেৱী এনেকৈ ধৰ্মৰ ভূমিক সুধিছে একে ভৰি ফুৰা ভূমি মোকে লাগি কান্দা তুমি খেদ কৰা কিবা আপোনাক একে ভৰি ফুৰা ভূমি মোকে লাগি কান্দা তুমি খেদ কৰা কিবা পোনাক পৃথিৱীয়ে তেতিয়া কৈছে তুমি নিজেই এখন চৰণে ভূমি ফুৰিছা আৰু নিজৰ দুখটো তুমি দেখা নাই মই কিয় কান্দিছোঁ তুমি মোৰ দুখটোহে দেখিছা তেতিয়াহ'লে শুনা মই কিয় কান্দিছোঁ তোমাক কওঁ ক্ষুদ্ৰ সবে হৈবে পজা পিৰি বেক অনাথ পজা মিলি বেক লোকত বিপাক এতিয়া কলি আহিল এই কলি অহাৰ কাৰণে এতিয়া কি হ'ব দেশ উলটিব কেনেকৈ উলটিব ক্ষুদ্ৰ সবে হৈবে ৰজা ক্ষুদ্ৰসকল ৰজা হ'ব তেওঁলোক ৰজা হোৱাৰ পিছত প্ৰজাক পিৰিব আৰু অনাথ প্ৰজাসকলক অত্যাচাৰ কৰিব পিৰিব মিলি বেক লোকত বিপাক আৰু লোক সমস্তৰ মাজত অনৰ্থ মিলিব এনেদৰে ধৰ্মৰ আগত পৃথিৱীয়ে বৰ্ণনা কৰিছে বাবাই সমস্ত আমি আপোনাসমূহক পুনৰ
লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ। জয় ৰাম, জয় নাৰায়ণ, জয় কৃষ্ণ, জয় জগতগুৰু শ্ৰীমন্ত শংকৰ, কৃষ্ণ হৰি ৰাম। অপৰাধ বিনাশন তুজ নাম নাৰায়ণ, জানি নাম পঢ়িলো শৰণ, আনৰ গতি নাহি কে মৰণ। অপৰাধ ক্ষমা কৰি তুমি লৈ আহিল হৰি, মোক ৰক্ষা কৰি ওচৰণ, মোক ৰক্ষা কৰি ওচৰণে, কৃষ্ণ হৰি শ্ৰীমন্ত শংকৰ। হৰি ভকতৰ জানা যেন কল্পতৰু, তাহান্ত বিনাই নাই নাই নাই, আমাৰ পৰম গুৰু, আমাৰ পৰম গুৰু, কৃষ্ণ হৰি ৰাম।